Hello everyone, welcome to Asomiya Digital. আজি আমি এইটো ভিডিঅ'ত যেটো Indigo lesson class 12 ইংলিশৰ তাৰ আধালৈ আমি পঢ়িছিলো যেহেতু এই লেসনটো বহুত দীঘল হোৱা হেতুকে আমি সম্পূৰ্ণ কমপ্লিট কৰিবলৈ এটা ভিডিঅ'ত বহুত দীঘল হৈ যায় গতিকে আজি আমি এইটো যৰ পৰা আহিছো তাৰ পৰা আমি আলোচনা কৰিম আমি এতিয়া পৰ্যন্ত পালো যে গান্ধীজী চম্পাৰণ নামৰ গাঁৱত গৈছিল বিহাৰৰ তাত যি শ্বেয়াৰ কুপাৰ আছিল কৃষকসকল আছিল সেই কৃষকসকলে যি অন্যায় কৰিছিল কোনে ব্ৰিটিছ ল্যান্ডৰ বিলাকে তেখেতকৰ এগেইনষ্টত মাত মাতিবলৈ গৈছে তাৰ বাবে গান্ধীজীক তাৰ প্ৰশাসনে তাৰ পৰা আঁতৰি যাবলৈ কৈছিল তেখেতক আৰু গান্ধীজী তেখেতলৈ যি অৰ্ডাৰ সেই অৰ্ডাৰ ডিসঅবে কৰিছিল ইমানলৈ পঢ়িছিল তাৰ ইন কনসিকুৱেন্স গান্ধী ৰিসিভড এ সামন্স টু এপিয়াৰ ইন কোৰ্ট দা নেক্সট ডে আৰু তাৰ পৰিণামস্বৰূপে বা ফলশ্ৰুতিত কি হ'ল ইন কনসিকুৱেন্সেস গান্ধী এখন ৰিসিভ কৰিলে কি সামন ৰিসিভ কৰিলে কোৰ্টত উপস্থিত নেক্সট দিনাখন কোৰ্টত উপস্থিত হাজিৰ হ'বলৈ এখন সামন পঠিয়ালে তেখেতক All night Gandhi remained awake আৰু গুটি ৰাতি গান্ধীয়ে হার পাই থাকিলে যদি ভাবিছে যদি মই কোৰা হাজিৰ হলে যদি মই জেলত দিয়ে তেতিয়াহলে কি হ'ব কেনেকুৱা ধৰণৰ হি টেলিগ্ৰাফ ৰাজেন্দ্ৰ প্ৰসাদ টু কাম ফ্ৰম বিহাৰ উইথ ইনফ্লুয়েন্স এণ্ড ফেথ আৰু তেখেতে টেলিগ্ৰাফ কৰি ৰাজেন্দ্ৰ প্ৰসাদ টেলিগ্ৰাফ কৰিলে আৰু বিহাৰৰ পৰা তেওঁ কিছুমান ধৰি লগত কিছুমান ইনফ্লুয়েন্সিয়েল প্ৰভাৱশালী কিছুমান বন্ধু লগত লৈ আহিবলৈ এখন চিঠি লিখিলে হি সেন্ড ইনষ্ট্ৰাকশন টু দা আশ্ৰম আৰু তেওঁলোকে ইনষ্ট্ৰাকশন ক'লে পঠিয়ালে আশ্ৰমখন যেহেতুকে গান্ধীজী বহুত দিন ধৰি চম্পাৰণ নামৰ গাঁৱত আছে গৈ আৰু তেওঁৰ যি সবৰমতী আশ্ৰম আছে এই সবৰমতী আশ্ৰমতো তেখেতে ইনষ্ট্ৰাকশন দিছে কেনেকৈ কি হ'ব লাগে আৰু হি ৱাৰ্ড এ ফুল ৰিপৰ্ট টু দা ভাইসৰয় আৰু ৱায়াৰ কৰা মানে টেলিফোন কৰা ৱায়াৰ কৰি ৰিপৰ্ট ফুল ৰিপৰ্ট টু ভাইসৰয়লৈ এখন ৰিপৰ্ট পঠিয়ালে মৰ্নিং ফাউণ্ড দ্য টাউন অফ মতিহাৰী ব্লেক উইথ পিজেন্ট আৰু ৰাতিপুৱা দেখিলে যে গোটেই মতিহাৰী গোটেই খেতিয়কে যিবিলাক কৃষক আছিলে সেইবোৰ ঘূৰি আছে They did not know Gandhi's record in South Africa. আৰু তেওঁলোকে গান্ধীৰ যি ৰেকৰ্ড সাউথ আফ্ৰিকাত যি ৰেকৰ্ড মানে সাউথ আফ্ৰিকাৰ ৰেকৰ্ড মানে কি হ'ল যেতিয়া গান্ধীজীয়ে কি হয় যেটো লণ্ডনত ল আইন পঢ়িব গৈছিলে 1828 চনত তাৰ পিছত পুনৰ ভাৰতলৈ ঘূৰি আহি পুনৰ 1893 চনত তেওঁ ওকালতি কৰিবলৈ ক'লে গৈছিলে সাউথ আফ্ৰিকালৈ গৈছিলে আৰু সাউথ আফ্ৰিকাত যিবিলাক ভাৰতীয়সকলৰ অধিকাৰ হকে তেওঁ মাত মাতিছিলে যে অহিংস নীতিৰে বা অহিংস নীতিৰে যেটো কি ক'ব নন ভায়োলেন্সে তেখেতে সাউথ আফ্ৰিকাত যি আন্দোলন কৰিছিল এটা সফলতাও লাভ কৰিছিল গতিকে সেইবিলাক এই কৃষকবিলাকে নাজানে বুলি কৈছে দে হ্যাড মিয়াৰলি হাৰ্ড ডেট এ মহাত্মা হু ৱান্টেড টু হেল্প দেম ৱাজ ইন ট্ৰাবল উইথ দা অথৰিটিজ কিন্তু তেওঁলোকে এইটো গম পাইছে যে মহাত্মা নামৰ কোনোবাজন আহিছে যিজনে তেওঁলোকক সহায় কৰিব আহিছিলে আৰু তেওঁ বৰ্তমান যে প্ৰশাসনৰ বা অথৰিটিজ লগত কিছুমান সমস্যাত বা তেওঁ বিপদ আছে The spontaneous demonstration তেওঁলোকৰ যে spontaneous demonstration তেওঁলোকৰ কি spontaneous মানে স্বতঃস্ফূৰ্ত demonstration যেটো ভিক্ষোভ বুলি demonstration ভিক্ষোভ in thousands গোটে হাজাৰ মানুহ আহিছে around the court house was the beginning of their liberation from fear of the British আৰু তেওঁলোকৰ যেটো এই beginning যে গুড খাইছে তেওঁলোকৰ হাজাৰ মানুহ একলৈ গুড খাইছে আৰু ব্ৰিটিছৰ বিৰুদ্ধে তেওঁলোক থিয় হ'ব পাৰিছে সেই তেওঁলোকৰ fear যেটো liberation হয় fear ব্ৰিটিছৰ এগেইনষ্ট যে ভয় সেই ভয় আঁতৰোৱাৰ এটা প্ৰথম আৰম্ভণি মানে গান্ধীজীয়ে প্ৰথমতে যেতিয়া চম্পাৰণ ডিষ্ট্ৰিক্ট গৈছিলে তেতিয়া উকিল হৈ কথা পাতিছিলে আৰু যিবিলাক সমস্যাবিলাক অনুধাৱন কৰি গম পাইছিলে যে কি হয় এইটো কেৱল কোৰ্ট কাছাৰীত যোগেদি সফল হোৱা এটা বিষয় নহয় প্ৰথম কথা হ'ল যিবিলাক কৃষক আছে সেই কৃষকসকলক কি কৰিব লাগিব ব্ৰিটিছৰ যি ভয় আছে সেই ভয়টো প্ৰথমে দূৰ কৰিব তেতিয়াহে তেওঁলোকে সফল হৈ পাৰিব গতিকে সেয়া প্ৰথম আৰম্ভণি হৈছে ব্ৰিটিছৰ যি ভয় আছিলে সেই ভয় লাহে লাহে কৃষকসকলৰ মনৰ পৰা নাইকিয়া হৈছে The official felt powerless with Gandhi's cooperation. He helped them regulate the crowd. কি হৈছে যিবিলাক অফিচাৰ আছিল প্ৰশাসনৰ সেইবিলাক তেওঁলোকে গান্ধীৰ সহযোগিতা অবিহনে পাৱাৰলেছ মানে শক্তিহীন অনুভৱ যেনেকৈ দেখিছে যে হাজাৰ কৃষক তাত উপস্থিত হৈছেগে গতিকে সেইবিলাক দেখি তেওঁলোকে পাৱাৰলেছ অনুভৱ কৰিছে হি হেল্প দেম ৰেগুলেট দ্য ৱৰ্ড আৰু গান্ধীজীয়ে তেওঁলোকক সেই ৰেগুলেট কৰিবলৈ গান্ধীয়ে তেওঁলোকক সহায় কৰিলে He was polite and friendly. Gandhi polite and friendly asile. He was giving them concrete proof that they are my hitherto dead and unquestioned could be silenced by Indians. কি কৈছে তেওঁলোকৰ যে এটো প্ৰমাণ যে তেওঁলোকৰ যে hitherto dead মানে এই আৰম্ভণি হৈছে যেটো hitherto মানে কি জাস্ট এই যেটো সময় সেই সময় পৰ্যন্ত যেটো ভয়ংকৰ এক মানে কি হৈছে পৰিস্থিতি হৈছে সেই পৰিস্থিতিৰ কাৰণে যে চ্যালেঞ্জ হ'ব পাৰে ইণ্ডিয়ান সকলৰা হেতু কেৱল গান্ধীজীয়ে কি কৰিব কন্ট্ৰোল কৰিব পাৰিব The government was baffled. The prosecutor requested the judge to postpone the trial. Apparently the authorities wished to consult their superiors. কি কৈছে
The governor was baffled. Baffled মানে আচৰিত হৈছে, বিস্মিত হৈছে। চৰকাৰখন যদি ব্ৰিটিছ চৰকাৰ আচৰিত বিস্মিত হৈ গৈছে যে প্ৰসিকিউটৰ ৰিকুৱেষ্ট জাজ টু পষ্টপন ট্ৰায়েল আৰু প্ৰসিকিউটৰে জাজক কি কৈছে ৰিকুৱেষ্ট কৰিছে পষ্টপন কৰিবলৈ মানে স্থগিত ৰাখিব যিটো ট্ৰায়েল মহাত্মা গান্ধী যিটো কোৰ্টত চামন মাতিছে আৰু তেখেতৰ 13টাৰ ভিতৰত কি ট্ৰায়েল হ'ব সেই ট্ৰায়েলটো পষ্টপন কৰিবলৈ বা স্থগিত ৰাখিবলৈ ৰিকুৱেষ্ট কৰিছে। Apparently the authorities wish to consult their আৰু যিবোৰ অথৰিটি আছে তেওঁলোকেও কি কয় তেওঁ সুপাৰিয়ৰ আছে সেই সুপাৰিয়ৰ কথা আলোচনা কৰাৰ কথা প্ৰকাশ কৰিছে মানে ইচ্ছা প্ৰকাশ কৰিছে যেহেতুকে যিকোনো ডিসিশন ল'বলৈ যে মানুহ দেখিছে গোটেই গেদাৰিং হৈ আছে আৰু তেনেকুৱা সময়ত যিকোনো ডিসিশন ল'লে হয়তো এক ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হ'ব পাৰে। Gandhi protested against the delay. He read a statement pleading guilty. He was involved, he told the court, in a conflict of duties. On the one hand, not to set a bad example as a lawbreaker. On the other hand, to render the humanitarian and national service for which he had come. He disregarded the order to leave, not for want of respect for lawful authority, but in obedience to the higher law of our being. The voice of conscience, he asked the penalty due. Gandhi protested against the delay. Gandhi যিটো protest delay হৈ আছে কোৰ্টৰ শুনানি সেইটো কাৰণে protest কৰিলে আৰু he read a statement pleading আৰু তেওঁলোকে এটা পঢ়িলে যে ষ্টেটমেণ্ট পঠিয়াই কোৰ্টৰ হোৱা যিটো তেওঁ দুখী সাব্যস্ত কৰা হৈছে। he was involved আৰু তেওঁ তাত জড়িত হৈ আছিলে কোৰ্টে কৈছে তেওঁ জড়িত যিটো কনফ্লিক্ট অফ ডিউটিজ আছিলে যিটো ডিউটিৰ ক্ষেত্ৰত যি বাধাপন তাত মানে তেখেতে জড়িত আছে বা তেওঁ ডিউটিৰ যিটো মানে কি হ'ব লাগিব অৰ্ডাৰ সেইটো মানা নাই সেইটো এটা বেড এক্সাম্পল সৃষ্টি কৰিব ল ব্ৰেকাৰ যিবিলাকে আইন অমান্য কৰে আইন ভাঙে তেওঁলোকক এটা কি কৰিব এটা বেয়া এক্সাম্পল সৃষ্টি কৰিব বুলি তেখেতক মানে সেইটো অৰ্ডাৰ দিছে। হি ডিছৰিগাৰ্ডেড দ্য অৰ্ডাৰ টু লিভ মানে তেখেতে যিটো ইগনোৰ কৰিছে যিটো অৰ্ডাৰ আছিলে লিভ কৰিবলৈ মানে চম্পাৰণ এৰি যাবলৈ যিটো অৰ্ডাৰ আছে সেইটো কি কৰিছে অৱহেলা কৰিছে গান্ধীজীয়ে। নট ৱান্ট টু ৰেছপেক্ট ফৰ দ্য লফুল আৰু তেওঁলোকে যিটো লফুল এক্টিভিটি তাক সন্মান প্ৰদৰ্শন কৰা নাই বাট ইন অবিডিয়েঞ্চ অফ হায়াৰ ল অফ আৱাৰ বিং যিটো কিন্তু মানে মনা নাই যিটো অৰ্ডাৰ হায়াৰ ল অথৰিটিয়ে দিছে সেইটো তেখেতে মনা নাই। দ্য ভইচ অফ কনচাইন্স যিটো কি ক'বলৈ বিবেক আৰু নীতিবোধক আক্স পেনাল্টি দিওঁ আৰু তেখেতক মানে কি কৰিছে পেনাল্টি দিবলৈ কৈছে। The magistrate announced that he would pronounce sentence after a 2-hour recess and asked Gandhi to furnish bail for those 120 minutes. Gandhi refused. The judge released him without bail. কি কৈছে magistrate announce কৰিলে কি বুলি announce কৰিলে pronounce sentence after মানে যিটো অৰ্ডাৰ দিব সেইটো 2 ঘণ্টাৰ এক ৰিচেছ মানে হৈছে বিৰতিৰ পিছত বা এজন হয় যিটো এজন কোৰ্ট এজন হয় তাৰ পিছতে সেই শুনানি আগবঢ়াব কিন্তু গান্ধীয়ে কি কৰিলে 120 মিনিটৰ যিটো কি 2 ঘণ্টাৰ সময় আছে সেইতে তেওঁক বেল দিবলৈ কৈছে যিটো পেনাল্টি আছিলে দিবলৈ কৈছে গান্ধীয়ে সেইটো মনা নাছিলে। দ্য জাজ ৰিলিজ হিম আৰু গান্ধীয়ে তেওঁ যে মানুহবিলাক ইমানবিলাক ভিৰ হৈ আছিলে গতিকে কোনো বেল নোহোৱাকৈ গান্ধীক কিন্তু ৰিলিজ কৰি দিছিলে। When the court reconvened, the judge said he would not deliver the judgment for several days. Meanwhile, he allowed Gandhi to remain at liberty. আৰু যেতিয়া পুনৰ মানে আৰম্ভ হয় ৰিকনভেন্ট মানে হৈছে পুনৰ মিলন বা পুনৰ আৰম্ভ হোৱা যিটো কোৰ্ট পুনৰ আৰম্ভ হ'ল জাজে কি ক'লে he would not deliver judgment কেইদিনমানৰ কাৰণে তেখেতে কোনো জাজমেণ্ট নিদিয়ে ইয়াতে। Meanwhile, he allowed Gandhi to remain at আৰু গান্ধীক যিটো ক'লে যে কি এলাও কৰিলে যে কি গান্ধীয়ে তাত স্বাধীনভাৱে থাকিব পাৰিব চম্পাৰণত স্বাধীনভাৱে থাকিব পাৰিব তাৰ পৰা আৰু তেখেতক কোন যাবলৈ অৰ্ডাৰ দিয়া নহয়। Rajendra Prasad, Brij Kishore Babu, Maulana Mazharul Haq and several other prominent lawyers had arrived from Bihar. They conferred with Gandhi. What would they do if he was sentenced to prison? Gandhi asked. Why? The senior lawyer replied, they had come to advise and help him. If he went to jail, there would be nobody to advise and they would go home. Rajendra Prasad কেজন যেহেতুকে গান্ধীজীয়ে কি কৈছিলে চিঠি টেলিগ্ৰাফ কৰিছিলে ৰাজেন্দ্ৰ প্ৰসাদক লগত কেইজনমান ইনফ্লুয়েন্স ব্যক্তি আনিবলৈ সো ৰাজেন্দ্ৰ প্ৰসাদ বীৰ কিশোৰ বাবু মৌলানা মজহাৰুল হক আৰু কিছুমান প্ৰমিনেন্ট যিবিলাক বিশিষ্ট লয়াৰ হয় তেওঁলোকে তাত আহি উপস্থিত হ'ল বিহাৰৰ পৰা। They conferred with গান্ধীৰ লগত কনফাৰ্ট মানে কি আলোচনা কৰিলে। What would they do if he was sentenced to prison? গান্ধীয়ে সুধিলে যে যদি মোক জেললৈ পঠিয়ালে তেতিয়াহ'লে কি কৰিলেহেঁতেন তেতিয়া কি চিনিয়ৰ লয়াৰবিলাকে ৰিপ্লাই কৰিছে কি they had come to advise তেওঁলোকে তাত আহিছে
এডভাইস দিবলৈ আহিছে গান্ধীক এডভাইস দিবলৈ আহিছে উপদেশ দিবলৈ আহিছে হেল্প আৰু হাফাই কৰিবলৈ যদি তেওঁ জেললৈ যায় তেতিয়াহ'লে আৰু তেওঁলোকৰ কৰিবলৈ একো নাই এডভাইস দিবলৈ একো নাই আৰু তেওঁলোকে ইয়াৰ পৰা গুচি গ'লহেঁতেন সেইটো কৈছে What about the injustice to the sharecroppers? Gandhi demanded. The lawyers withdrew the consult. Rajendra Prasad has recorded the upshot of their consultations. They thought amongst themselves that Gandhi was totally a stranger and yet he was prepared to go to prison for the sake of the peasants if they not, on the other hand, being not only residents of the adjoining district but also those who claim to have served these peasants should go home, it would be shameful desertion. কি কৈছে কিন্তু যিবিলাক শেয়াৰ ক্ৰোপাৰ্ছৰ বিৰুদ্ধে যিবিলাক অন্যায় হৈ আছে ইনজাষ্টিছ হৈ আছে গান্ধীজী ক'লে সেইবিলাক কি গান্ধীজী কৈছে দ্য লয়াৰ্ছ উইথড্ৰ দ্য কনচাল্ট আৰু তেতিয়া কনচাল্ট কৰা মানে কি হ'ল পৰামৰ্শ উইথড্ৰ কৰিছে যিবিলাক মানে লোৱা তাত আহিছিলে প্ৰমিনেণ্ট ল'বিলাকে তেওঁলোকে কনচাল্ট দি মানে এই দিছে আৰু তাত ক'বলৈ একো বিচৰা নাই ৰাজেন্দ্ৰ প্ৰসাদ তেতিয়া ৰেকৰ্ডেড দ্য আপছট ৰাজেন্দ্ৰ প্ৰসাদ এতিয়া গোটেইবিলাক ভাবিম বুলি গোটেইবিলাক চাই মেলি কৈছে যে they thought amongst themselves ভাবিছে গান্ধী হৈছে এজন টোটেলি অচিনাকি য'ত নেকি চম্পাৰণৰ বা বিহাৰ নহয় তেওঁ এজন বাহিৰৰ মানুহ হৈ আহি মেলি তাত কৃষকসকলৰ বাবে কি জেললৈ যাবলৈও সাজু হৈছে আৰু আনহাতে তেওঁলোকে যিবিলাক তাত থকা ৰাজেন্দ্ৰ প্ৰসাদৰ বা যিবিলাক প্ৰমিনেণ্ট লয়াৰ তাত গৈছে তেওঁলোকে কিন্তু তাৰ নিজৰ ঠাইৰ হয় তৎসত আৰু তেওঁলোকে কি হয় কি বুলি কৃষকসকলৰ সৈতে কি কয় মুকদ্দমা কৰে আৰু তেওঁলোকে কিন্তু তাৰ পৰা তেওঁলোকক তাতে এৰি থৈ গুচি যাবলৈ বিচাৰিছে এইটো তেওঁলোকৰ বাবে বহুত লাজৰ বিষয় চেমফুল ডিজাৰ্চন মানে ত্যাগ কৰা বা চালনা কৰা তেওঁলোকে লাজৰ কথা হ'ব আৰু তেওঁলোকে চালনা কৰা হ'ব They accordingly went back to Gandhi and told him they were ready to follow him into jail. The battle of Champaran is on, he exclaimed. Then he took a piece of paper and divided the group into pairs and put down the order in which each pair was to court arrest. কি কৈছে গান্ধী দেখিলে যে went back Gandhi and told him they were ready. আৰু যেতিয়া লয়াৰবিলাকে ক'লে যে আমিও তোমাৰ লগত মানে জেলত যাবলৈ যদি তোমাক জেললৈ পঠিয়াই তেতিয়াহ'লে আমি তোমাৰ লগত জেললৈ যাবলৈ সাজু আছোঁ আৰু তেতিয়া গান্ধী কৈছে যে দ্য বেটেল অফ চম্পাৰণ ইজ অন যদি নহয় তেতিয়াহ'লে এক্সক্লেইম কৰিছে আৰু কি তেতিয়াহ'লে আমি এই চম্পাৰণৰ যিখন যুদ্ধ আমি জিকিলোঁ আৰু কোনো চিন্তা নাই যদি আমি সকলোৱে এক হওঁ তেতিয়াহ'লে নিশ্চয়কৈ আমি এই যুদ্ধত জয়ী হ'মেই দেন তাৰপিছত গান্ধীয়ে এখন পেপাৰ লৈছে আৰু তেওঁলোক গ্ৰুপ দুটা ভাগত কি কৈছে ভাগ কৰিছে তাৰপিছতে তেওঁলোকে ইষ্ট পেয়াৰ কোৰ্ট এৰেষ্ট আৰু যদিহে কোৰ্টৰ এৰেষ্ট কৰে তেতিয়াহ'লে আমি বেলেগ গ্ৰুপত আমি কোৰ্টলৈ হাজিৰ হ'ম বা জেলত যাবলৈ হাজিৰ হ'ম তেনেকৈ কৈছে Several days later, Gandhi received a written communication from the magistrate informing him that the lieutenant governor of the province had ordered the case to be dropped. Civil disobedience had triumphed the first time in modern India. কেইদিনমানৰ পিছতে গান্ধী এখন ৰিটেন কমিউনিকেশ্যন এটা চিঠি পালে যে মেজিষ্ট্ৰেটে ইনফৰ্ম কৰি হ'ল যে লেফটেনেণ্ট গভৰ্ণৰ কি কৈছে যিটো কেছ আছিলে সেইটো ড্ৰপ কৰিছে আৰু চিভিল অবিডিয়েঞ্চ তেতিয়াৰ পৰা চিভিল যিটো আইন অমান্য কৰিলে হেড ট্ৰাইম আৰু যিটো আইন অমান্য আছিলে সেইটো তেওঁলোকে জয়ী হৈছে যি ব্ৰিটিছৰ এগেইনষ্ট যিটো আইন অমান্য কৰিছিলে তাত জয়ী হৈছে আৰু সেইটো প্ৰথম টাইম আধুনিক ভাৰতৰ বা ভাৰতৰ প্ৰথম ব্ৰিটিছৰ বিৰুদ্ধে এটা কি বুলি ক'ব লাগিব বৃহৎ জয় Gandhi and the lawyers now proceeded to conduct a far-flung inquiry into the grievances of the farmers. Deposition by about 10,000 peasants were written down, and notes made on other evidence. Documents were collected. The whole area troubled with the activity of the investigators and the vehement protest of the landlord. কি কৈছে গান্ধীয়ে লয়াৰ্ছৰ দীঘলীয়া ফাৰ-ফ্লাং এটা কি ক'লে ফাৰ-ফ্লাং এটা ইনকুৱাৰী বা দীঘলীয়া এটা গ্ৰিভেঞ্চেছ যিবিলাক অভিযোগ আছিলে ফাৰ্মাৰবিলাকৰ সেইবিলাকত ইনকুৱাৰী কৰিলে ডিপজিশ্যন বাই এবাউট 10,000 পেজেণ্টছ ৱেৰ ৰিটাৰ্ণ ডাউন তাৰপিছতে কি কৰিছে প্ৰায় 10,000 মান কৃষকে তেওঁলোকৰ অভিযোগবিলাক লিখি দিলে আৰু নোটছবিলাক যিবিলাক প্ৰমাণ আছিলে এভিডেঞ্চ সেইবিলাক ধুনীয়াকৈ ঠিক কৰি ল'লে ডকুমেণ্টছ যিবিলাক ডকুমেণ্টছ সেইবিলাক কালেক্ট কৰিলে আৰু গোটেই এৰিয়াটো ট্ৰবল মানে কি ক'ব লাগিব গুজৰি থকা এটা মানে এই যিবিলাক এক্টিভিটি কাম হৈ আছে যি কি ক'ব লাগিব অভিযোগ লোৱা প্ৰমাণ গোটোৱা এইবিলাক কামৰ গোটেই ঠাইডোখৰ মানে গুজৰি থাকিলে কেইদিনমান ইনভেষ্টিগেশ্যন ভেহেমেণ্ট প্ৰটেষ্ট আৰু ভেহেমেণ্ট মানে কি উৎসাহী বা প্ৰবল মানে যিহেতুকে দেখিছে যে তেওঁলোকে জয়ী হৈছে সেইকাৰণে কৃষকসকলৰ যি ভেহেমেণ্ট হয় উৎসাহী যিবোৰ প্ৰবল উৎসাহী কি ক'ব লাগিব
লেণ্ডলৰ্ডছৰ এগেইনষ্টে যিবিলাক লেণ্ডলৰ্ডছ তাৰ এগেইনষ্টত যিটো প্ৰটেষ্ট হয় তাৰ উৎসাহী হৈ তেওঁলোকে বেছি কি হয় উৎসাহিত হৈ প্ৰবল বিৰোধ কৰিবলৈ আগবাঢ়ি গৈছে ইন জুন গান্ধী ৱাজ সামন টু ছাৰ এডৱাৰ্ড গেট দ্য লেফটেনেণ্ট গভৰ্ণৰ বিফৰ হি ৱেণ্ট হি মেট লিডিং এছ'চিয়েট and again laid detailed plans for civil disobedience if he should not return কি কৈছে যেতিয়া আকৌ কোনে মাতিলে গান্ধীজীক জুনত গান্ধীজীক কোনে মাতিলে সামন কৰিলে মাতি পঠালে কোন ছাৰ এডৱাৰ্ড গেট লেফটেনেণ্ট গভৰ্ণৰ হয় তেখেতে গান্ধীজীক পুনৰ মাতি পঠালে আৰু তেওঁ যোৱাৰ আগতে তেওঁ যিবিলাক লিডিং এজন নেতা আছিলে সেইবিলাক লগ কৰিলে আৰু লগ কৰি ক'লে যে যদিহে তেওঁ ঘূৰি নাহে তেতিয়াহ'লে আইন অমান্য পুনৰ আৰম্ভ কৰা হ'ব Gandhi had four protected interviews with the Lieutenant Governor who, as a result, appointed an official commission of inquiry into the Indigo sharecropper situation. The commission consisted of landlords, government officials, and Gandhi as the sole representative of the peasant. কি কৈছে গান্ধীয়ে প্ৰায় 4টা এনেকৈ ইণ্টাৰভিউ বা কথা আলোচনা কৰিলে লেফটেনেণ্ট জেনেৰেলৰ লগত 4বাৰ আৰু এজ এ ৰিজাল্ট তাৰ ৰিজাল্ট হিচাপে কি হ'ল এজন এপইণ্ট কৰিলে লেফটেনেণ্ট গভৰ্ণৰ এজন কি কৰিলে কমিশ্যন এখন অফিচিয়েল কমিশ্যন ইনকুৱাৰী কৰিবৰ কাৰণে ইণ্ডিগো শ্বেয়াৰক্ৰপাৰ যে ইণ্ডিগো যিবিলাক কৃষক আছিলে তেওঁলোকৰ খেতিয়ক আছিলে তেওঁলোকৰ বাবে এখন এটা কমিশ্যন এই ইনকুৱাৰী কৰিবৰ কাৰণে কমিশ্যন বহুৱালে কমিশ্যন লেণ্ডলৰ্ডছ কমিশ্যন কোন আছিল লেণ্ড যিবিলাক জমিদাৰ আছিলে ব্ৰিটিছ লেণ্ডলৰ্ডছ তেওঁলোকে চৰকাৰী অফিচাৰ আছিলে আৰু গান্ধী যি নেকি কৃষকসকলৰ হৈ একমাত্ৰ প্ৰতিনিধি হিচাপে তাত বাছনি কৰা হ'ল যিখন কমিশ্যন আছিলে Gandhi remained in Champaran for an initial uninterrupted period of 7 months and then again for several shorter visits. The visits undertaken casually on the entreaty of an unlettered peasant in the expectation that it would last a few days occupied almost a year Gandhi's life. Gandhiji tat Champaran kiman প্ৰায় কণ্টিনিউলি কিমান 7 মাহ আছিলে আৰু এগেইন সেভাৰাল আৰু মাজে মাজে ভিজিটো কৰিছিলে খুব কম দিনৰ বাবে আৰু দা ভিজিট আণ্ডাৰটেকেন কেজুৱেলিটি ভিজিট কি হৈ গৈছিলে আণ্ডাৰটেকেন বাই এণ্ট্ৰিটি অফ এন আনলেটাৰ্ড প্ৰেজেণ্ট যে মানে কোনোবা চিঠি নিলিখাকৈ তাত উপস্থিত হৈছিল উপস্থিত হৈ গৈ আৰু তাৰ পিছত তেওঁ তাত উপস্থিত হৈছিলে ক'ত সম্পূৰ্ণ অকুপাইড অলমষ্ট দ্য ইয়াৰ্ছ গান্ধীজ লাইফ ফিউ ডেজ সৰি প্ৰেজেণ্ট এক্সপ্ৰেছন ইট উড বি লাষ্ট ফিউ ডেজ অকুপাইড অলমষ্ট আৰু মানে সেইখিনি প্ৰায় গান্ধীজীক অল শিক্ষকসকলৰ কৃষকসকলে আগতীয়া জীৱনত আগুৰি আছিলে কৃষকৰ সমস্যাবিলাকে তেওঁলোকে তাৰ ওপৰতে এইকেইদিন মানে গান্ধীজীয়ে কাম কৰি আছিলে The official inquiry assembled a crossing mountain of evidence against the big planters and when they saw this they agreed in principle to make refunds the peasants but how much must we pay they asked Gandhi তাৰ যে official inquiry হ'ল inquiry হোৱাৰ পিছত কি হ'লে বিভিন্ন এভিডেন্স প্ৰমাণ দিয়াৰ পিছত এগেইন যিবিলাক এভিডেন্স আছিলে প্ৰমাণ সাক্ষীবিলাক কি হ'ল প্লেণ্টাৰ যিবিলাক লেণ্ডৰ তাৰ এগেইনষ্টৰ বিৰুদ্ধে গ'ল আৰু তাৰপিছত হুৱেন চ' দে তেওঁলোকে এগ্ৰিড হ'ল যিবিলাক লেণ্ডৰ তেওঁ এগ্ৰিড হ'ল তেওঁলোকৰ যি সেই আছিলে ইন প্ৰিন্সিপাল এটি কথা তেওঁ এগ্ৰিড হ'ল আৰু মেক ৰিফাণ্ড আৰু তেওঁলোকে ৰিফাণ্ড কৰিবলৈ বিচাৰিলে ৰিফাণ্ড কৰাত মানে তেওঁলোকে কি হ'ব এগ্ৰি হ'ল তেওঁলোকে এই ৰিফাণ্ড যে কৰিব শ্বেয়াৰ ক্ৰপাৰবিলাকৰ যি ৰিফাণ্ড পুনৰ ঘূৰাই দিবলৈ যি টকা লৈছিলে সেইবিলাক ঘূৰাই দিবলৈ তেওঁলোকে এগ্ৰি হ'ল মান্তি হ'ল কিন্তু বাট হাউ মাছ উই পে কিন্তু আমি কিমান ঘূৰাই দিব লাগিব দে আক্স গান্ধীক তেওঁ সুধিছিলে আমি ঠিক আছে আমি ঘূৰাই দিম বাৰু কিমান আমি ঘূৰাই দিব লাগিব They thought he would demand repayment in full of money which they had illegally and deceitfully extorted from the sharecroppers কি কৈছে তেওঁলোকে ভাবিছিল যে তেওঁলোকে ডিমাণ্ড কৰিব ফুল পেমেণ্ট সম্পূৰ্ণ যিমান তেওঁলোকে কৃষকসকলৰ পৰা লৈছিলে তেওঁলোকে সকলোবিলাক ঘূৰাই দিব লাগিব ইলিগেলি যিবিলাক নেকি ইলিগেলি তেওঁলোকে কৈছিলে ডিচাইটফুলি মানে হৈছে কি হয় ডিচাইটফুলি মানে মিছা প্ৰলোভন দি ঠগি মেলি লৈছিলে সেইবিলাক সকলো ঘূৰাই দিব লাগিব He asked only 50% কিন্তু গান্ধীজীয়ে কিমান অকল 50% ঘূৰাই দিলে হ'ব বুলি ক'লে there he seemed adamant তেওঁ তাত দেখুৱাইছে যে এডাৰ মানে হৈছে কি হ'ব স্থিতপ্ৰজ্ঞ মানে কি হ'ব তাৰ পৰা লৰচৰ নোহোৱা আৰু ইয়াত তাত মানে স্থিৰ হৈছে যিটো 50% হৈছে তাৰ পৰা আৰু লৰচৰ নহয় তেনেকুৱা এটা সেই দেখুৱাইছে ৰাইটছ Reverend J.G. Hodge, a British missionary in Champaran who observed the entire episode at a close range মানে এইটো দেয়াৰ he seemed তাত তেওঁ স্থিতপ্ৰজ্ঞ দেখা গৈছিলে সেই কথা কোনে লিখিছে সেই সময়ত এজন ব্ৰিটিছ
মিছনাৰী এজন আছিলে অবজাৰ্ভ দ্য এণ্টায়াৰ যোনে নেকি গোটেই পৰিৱেশটো চাই আছিলে কোন ৰেভাৰেণ্ড জে হজে লিখিছে থিংকিং প্ৰবেবলি ডেট হি উড নট গিভ এৱে The representative of the planters offered to refund to the extent of 25%, and to his amazement, Mr. Gandhi took him at his word, thus breaking and the deadlock. কি কৈছে thinking probably এইটো ভাব হৈছে গান্ধীজীয়ে হয়তো আৰু ইয়াৰ পৰা এই নিদিব যেটো বিচাৰিছে সেইটো বিচাৰিব লবই কিন্তু the representative of the plants offers কিন্তু যিবিলাক ৰিপ্ৰেজেন্টেটিভ আছিলে যিবিলাকে নেকি প্লেন্টাৰ্ছ যিবিলাক লেণ্ডলৰ্ডৰ যিবিলাক ৰিপ্ৰেজেন্টেটিভ প্ৰতিনিধি আছিলে তেওঁলোকে কিমান ৰিফাণ্ড কৰিবলৈ 25% ৰিফাণ্ড কৰিবলৈ বা 25% দিবলৈ ৰাজি হ'ল and his amendments Mr. Gandhi took him at his word আৰু thus breaking the deadlock আৰু যিটো তেওঁলোকে দিছিলে সেই তেওঁলোকে গান্ধীজীয়ে গ্ৰহণ কৰিছিলে This settlement was adopted unanimously by the commission. Gandhi explained that the amount of the refund was less important than the fact that the landlords had been obliged to surrender part of the money and with it part of their prestige. Therefore, as far as the peasants were concerned, the peasants had behaved as lords above the law. Now the peasants saw that he had right and defenders. He learned courage. Okay, the settlement was adopted unanimously. কি হৈছে যিটো সেটেলমেন্ট কৰা হ'ল হেতু আননিমাছলি মানে কি হৈছে সৰ্বসন্মতিক্ৰমে গ্ৰহণ কৰা হ'ল যিটো কমিছনে যিটো সেটেলমেন্ট আছে হেতু সৰ্বসন্মতিক্ৰমে গ্ৰহণ কৰিলে গান্ধীয়ে ক'লে যে কি যিটো এমাউণ্ট তেওঁলোকে ৰিফাণ্ড কৰিছে হেতু ইম্পৰ্টেণ্ট গুৰুত্ব নহয় কিন্তু প্ৰকৃততে লেণ্ডলৰ্ড বিলাকে যিটো তেওঁলোকে সাৰেণ্ডাৰ কৰিলে হেতুহে তেওঁলোকে সাৰেণ্ডাৰ যিটো তেওঁলোক সাৰেণ্ডাৰ হেতুহে মেইন কথা যেন টকা জিমাই দিও হেতু কথা নহয় তেওঁলোকে যে হাৰ মানিলে তেওঁলোকে যে প্ৰেষ্টিজ যিটো সন্মান তেওঁলোকে আছিলে যেটো ভয় কৃষকৰ মাজত আছিলে সেই ভয়টো লাহে লাহে নাইকিয়া যিহেতুকে তেওঁলোকৰ আৰু as far present concern কৃষকৰ ফালৰ পৰা চাবলৈ গলে কি তেওঁলোকে যেটো ভয় আছিলে তেওঁলোকৰ এগেইনষ্টত আৰু তেওঁলোকে দেখিলে যে যিকোনো ল্যান্ডলৰ্ডে হওক বা কোনো হে আইনৰ উদ্ধত নহয় আইনে নিশ্চয়কৈ এদিন কি কৰিব সকলোকে ন্যায় পালন কৰিব আৰু now the peasants saw that they had right and defenders আৰু তেওঁলোকে দেখিলে যে তেওঁলোকৰ অধিকাৰ আছে তেওঁলোকৰ যি অধিকাৰ আছে হেবা নিশ্চয়কৈ আমি সেই অধিকাৰ আমি ল'ব পাৰিও আৰু যিবিলাক ডিফেন্ডাৰ আছে তেওঁলোকে সাহস পালে যিবিলাক তেওঁলোকে ব্ৰিটিছৰ এগেইনষ্ট যাবলৈ যে সাহস কৰা নাছিলে সেই সাহস তাৰ পৰাই তেওঁলোকে পালে Event justified Gandhi's position within a few years of the British planters abandoned their states which reverted to the peasants indigo sharecropping disappeared কি হৈছে যেটো ঘটনা হল হেতু গান্ধীজীৰ যে পজিশন হেতু জাস্টিফাই কৰিলে আৰু ব্ৰিটিছ বিলাকৰ যেটো বাগান বিলাক আছিল যে ষ্টেজ আছিল হেবিলাক ধ্বংস কৰি দিয়া হল বা নাইকিয়া কৰি দিয়া হল ইনহেবিটেড হৈ গল নাইকিয়া আৰু হুইচ ৰিভাৰ টু পিজন যিবিলাক নেকি কৃষকসকলে পুনৰ ঘূৰাই দিলে আৰু ইন্ডিগো শেয়াৰক্ৰপিং আৰু ইন্ডিগো যেটো sharecropping asile hetu naikia hoi gol Gandhi never contented himself with large political or economic solutions he saw the cultural and social backwardness in the Champaran villages and wanted to do something about it immediately he appealed for teachers Mahadev Desai and Narahari Parikh two young men who had just joined Gandhi as disciples had their wives volunteered for the work several more came from Bombay Pune and other distant part of the land Devdas, Gandhi's youngest son, arrived from the ashram and so did Mrs. Gandhi. Primary schools were opened in 6 places. Kasturibai taught the ashram rules on personal cleanliness and community sanitation. Gandhi কেতিয়াও তেওঁলোকৰ পলিটিক্যাল ইকোনমিক সলিউশন বিলাকৰ ওপৰত যোৱা নাছিলে কিন্তু যিলা কালচাৰেল আৰু সোশ্যাল সামাজিক যি বেকৱাৰ্ডনেছ আছিল সেইবিলাকৰ গুৰুত্ব দিছিলে বুলি কৈছে আৰু immediately in the
যিবিলাক সামাজিক বৈষম্য আছে সেইবিলাক দূৰ কৰিবলৈ চেষ্টা কৰিছিলে আৰু যিবিলাক টিচাৰ আছিলে শিক্ষক আছিলে মহাদেৱ দেশাই নৰহৰি পাৰিক তেওঁলোকক মাতি গান্ধীৰ লগত যোনে নেকি ডিচিপল হিচাপে শিষ্য হিচাপে জইন কৰিছিলে তেওঁলোকৰ ৱাইফবিলাকো আহিছিলে লগতে ভলণ্টিয়াৰ নিশ্চয় স্বেচ্ছাসেৱক হিচাপে কাম কৰিছিলে সেভাৰেল মোৰ কামত বহু তাৰ পৰা পিছতে বম্বে পুনাৰ পৰা বহু দূৰ দূৰৰ পৰা এই ঠাইলৈ আহিছিলে সহায় কৰিবলৈ দেৱদাস গান্ধীৰ য়ংগেষ্ট সন আৰু দেৱদাস গান্ধীৰ সৰু পুত্ৰ দেৱদাস তাত উপস্থিত হৈছিলে আশ্ৰমৰ পৰা আহি আৰু মিছেছ গান্ধীৰ পত্নী মিছেছ গান্ধী তাত উপস্থিত প্ৰাইমেৰী স্কুল তাৰ যিবিলাক প্ৰাথমিক বিদ্যালয় খোলা হ'ল কস্তুৰবাই তথ আশ্ৰম ৰোজ আৰু কস্তুৰবাই গান্ধীৰ কি হয় ৱাইফ হয় তেখেতে যিবিলাক পৰিষ্কাৰ পৰিচ্ছন্নতা আৰু কমিউনিটি চেনিটেশ্যন যিবিলাক সেইবিলাকৰ ওপৰত তাত সজাগতাৰ সৃষ্টি কৰিছিলে হেল্থ কণ্ডিশ্যন ৱেৰ ইমিজাৰেবল গান্ধী গট এ ডক্টৰ টু ভলণ্টিয়াৰ হিজ ছাৰ্ভিচ ফৰ 6 months 3 medicines were available castor oil quinine and sulfur ointment anybody who showed a coated tongue was given a dose of castor oil anybody with malaria fever received quinine plus castor oil anybody with skin eruptions received ointment plus castor oil তাৰ যিবিলাক সম্পূৰ্ণৰ যি গাঁৱলৈ দেখা আছে গতিকে তাৰ মানুহবিলাকৰ স্বাস্থ্যৰ খুব মানে অৱস্থা খুব মিজাৰেবল আছিলে খুব দুখ লগা আছিলে কাৰণ ডাক্তৰ এজন গান্ধীৰ সহায় কৰি ডক্টৰে কি ক'লে ভলণ্টিয়াৰ হিচাপে স্বইচ্ছাই তাত 6 মাহৰ বাবে কাম কৰিবলৈ আহিলে তেওঁলোকৰ লগত মেডিচিন আছিলে কি মেডিচিন আছিলে কাষ্টৰ অইল আছিলে কুইনেন আছিলে ছালফাৰ অইনমেণ্ট তোমালোকৰ প্ৰশ্ন আহিব পাৰে কি মেডিচিন মনত ৰাখিবা কাষ্টৰ অইল কুইনেন আৰু ছালফাৰ অইনমেণ্ট আৰু যদি কোনোবা যদি কটেড টং মানে কি হ'ল জিভাত এটা ডাঠ চামনি পৰি যায় বগাকৈ সেই যেনেকুৱা বেমাৰ হ'লে মানে কি কৰিছিলে তাৰ কাষ্টৰ অইল দিছিলে যদি কাৰোবাৰ মেলেৰিয়া হয় তেতিয়াহ'লে কি কুইনেন আৰু প্লাছ দিছিলে লগতে কাষ্টৰ অইল দিছিলে আৰু কাৰোবাৰ যদি স্কিন প্ৰব্লেম হয় তেতিয়াহ'লে কি কৰিছিলে অইনমেণ্ট দিছিলে অইনমেণ্ট প্লাছ কাষ্টৰ অইল তাত দিছিলে মানে স্বাস্থ্য শিক্ষা অৱস্থা খুব দুখ লগা আছিলে গাঁওখন সেইবিলাক সকলো গান্ধীজীয়ে আহি মেলি সেইবিলাকৰ ওপৰত সজাগতাৰ সৃষ্টি কৰিছিলে গান্ধী নটিচ দ্য filthy state of women's clothes he asked Kasturibai to talk to them about it one woman took Kasturibai into her heart and said look there is no box or cupboard here for clothes the sari I am wearing is the only one I have কি হৈছে গান্ধীয়ে দেখিলে যে যিবিলাক তাৰ মহিলা আছে তেওঁলোকৰ কাপোৰবিলাক খুব মানে ভাল আছিলে ফিল্থি মানে কি হয় লেতেৰা আছিলে বা ফটা চিটা আছিলে আৰু কাষ্টুৰবাইক ক'লে কথা পাতিবলৈ ক'লে তাৰ বিষয়ে আৰু উইমেন টু এজনী মহিলাই কাষ্টুৰবাইক তেওঁলোকৰ ঘৰত হাত মানে জুপুৰিলৈ লৈ গ'ল আৰু দেখুৱাই এখন বক্স আৰু তাত কোনো কাপোৰ থ'বলৈ কোনো বক্স বা কাপোৰ তেনেধৰণৰ কোনো কথা নাই কাপোৰ থ'বলৈ আৰু যিখন এখন শাৰী আছে সেইখনে তেওঁৰ একমাত্ৰ শাৰী আছে পিন্ধিবলৈ During the long stay in Champaran, Gandhi kept a long distance watch on the ashram. He sent regular instruction by mail and asked for financial accounts. Once he wrote to the residents that it was time to fill in the old latrine trenches and dig new ones, otherwise the old ones would begin to smell bad. কি কৈছে মানে এইটো কথা ক'ব বিচাৰিছে যে গান্ধীজী যদিও চম্পাৰণৰ বহুত দিন আছিলে কিন্তু তেওঁৰ যিটো আশ্ৰম হয় যিটো সবৰমতী আশ্ৰম তালৈও বিভিন্ন ধৰণৰ পৰামৰ্শ প্ৰদান কৰিছিলে ৰেগুলাৰলি মানে ইনষ্ট্ৰাকশ্যন দি পঠায় মেইল বা চিঠি বা আন কিবা বা ফাইনেন্সিয়েল একাউণ্টছ আছে যিবিলাক হিচাপ নিকাচ আছে সেইবিলাকো তেওঁ চোৱা চিতা কৰিছিলে তাত থাকিও আৰু তেওঁ ৰেচিডেঞ্চ টাইম যিটো লেট্ৰিনৰ টেঞ্চেছ আছিলে সেইটো ফুল হৈ গৈছিলে সেইটো নতুনকৈ এটা খানি মেলি পুনৰ এটা নতুনকৈ ভালকৈ বনাবলৈ কৈছিলে যাতে তাৰ পৰা বেয়া গোন্ধ আহিছে গতিকে সেইটো ভালকৈ মেৰামতি কৰিবলৈ মানে ইয়াত কথা গান্ধীজী যদিও চম্পাৰণত আছিলে তাৰ পৰাও তেওঁ আশ্ৰমৰ কথাও চিন্তা কৰিছিলে সেই ঠাইবিলাক গোটেইবিলাক চোৱা চিতা কৰিছিলে The Champaran episode was a turning point in Gandhi's life. What I did, he explained, was a very ordinary thing. I declared that the British could not order me about in my own country. কি সম্পূৰ্ণ যিটো অভিজ্ঞতা আছিলে যিটো সেইটো গান্ধীৰ লাইফৰ এটা গুৰুত্বপূৰ্ণ টাৰ্ণিং পইণ্ট আছিলে কাৰণ তেওঁ কৈছিলে যে যিটো যিটো কাম কৰিলে সেইটো এটা খুব সৰু কাম হ'ব পাৰে কিন্তু তাৰ পৰা কিন্তু ব্ৰিটিছে এটা শিক্ষা পালে তেওঁলোকে যে আমাৰ দেশত আমাৰ মানুহবিলাকৰ ওপৰত কিছুমান শোষণ কৰি অত্যাচাৰ কৰিব নোৱাৰে বা আদেশ নিৰ্দেশ জাপি দিব নোৱাৰে তাৰ ওপৰত তেখেতে সেইবিলাক প্ৰথমবাৰৰ বাবে তেওঁলোকে অনুধাৱন কৰিব পাৰিলে But Champaran did not begin as an act of defiance. It grew out of an attempt to alleviate the distress and large number of poor peasants. This was the typical Gandhi pattern. These politics were intertwined with the practical day-to-day problems of the millions.
his was not a loyalty to abstractions, it was a loyalty to living human beings কি কৈছে সম্প্ৰসাৰণ did not begin as an act of মানে সম্প্ৰসাৰণ তাত begins তাত কি ক'ব লাগিব বিৰোধ বা ৰেজিষ্টেন্স হিচাপে যিটো ডিফাইন্স মানে হৈছে কি বিৰোধিতা বা অবাধ্যতা ৰেজিষ্টেন্স কৰা did not begin এই প্ৰায় মানে কিবা কি বিৰোধিতা কৰা এইটোৱে আৰম্ভ হোৱা নাছিলে it grew out an attempt of evaluate stress মানে কি হ'ল evaluate মানে কি লাঘৱ কৰা বা কষ্ট লাভ কৰি stress last number of pigeon এইটোৱে মানে তাতে বিউটিয়ে কলে সেইটো নহয় অকল তেওঁলোকৰ attempt to alleviate মানে যিবিলাক তেওঁলোকৰ হতাশা আছিলে যিবিলাক কৃষকসকলৰ সেইবিলাক বহু পৰিমাণে এলিভেট কৰিবলৈ সক্ষম হ'ল এলিভেট মানে লাঘৱ কৰিবলৈ সক্ষম হ'ল দিছ ওয়াজ এ টাইপিক্যাল গান্ধী এইটো গান্ধীৰ এটা পেটাৰ্ণ আছিলে আগপৰপৰা ইণ্টাৰউইন উইথ এ প্ৰেক্টিকেল ডে টু ডে প্ৰব্লেম মানে অকল পলিটিকেল বা ইকনমিক সলিউশ্যন যিটো মানুহৰ দৈনন্দিন জীৱনত যিবিলাক হৈ থাকে সেই সমস্যাবিলাক বহুত সমস্যা থাকে সেইবিলাকৰ পৰা কেনেকৈ আমি কি বোলো উপশম পাব পাৰি সেইবিলাকৰ ওপৰত মানে গান্ধীয়ে গুৰুত্ব দিছিলে হিজ ওয়াজ নট এ লয়েলটি অফ এক্সট্ৰেকশ্যন কৈছে সেইটো এক্সট্ৰেকশ্যন মানে কি আইডিয়া অকল কিবা এটা আইডিয়াৰ ওপৰতে নহয় কিন্তু তাৰ যেটো মানুহৰ যিবিলাক লয়েলটি অফ লিভিং মানুহৰ যি ব্যৱহাৰিক ক্ষেত্ৰত যি আছে সেইবিলাকৰ ওপৰতো গান্ধীয়ে গুৰুত্ব দিছিলে ইন এভৰিথিং গান্ধী ডিড moreover he tried to mold a new free Indian who could stand on his own feet and thus make India free কি কৈছে গান্ধীয়ে যি কৰিলে যেন কৰিলে moreover he tried to mold a new mold মানে এটা শেপ দিয়া ডাইৰেকশন দিবলৈ চেষ্টা কৰিলে mold মানে হৈছে a new Indian নতুন ভাৰত য'ত নেকি মানুহবিলাকে নিজৰ ভৰিত নিজে থিয় হ'ব আৰু এখন ফ্ৰী ইণ্ডিয়া হিচাপে প্ৰতিষ্ঠা কৰাত সহায় কৰিব early in the সম্প্ৰসাৰণ চাৰ্লছ Friar Andrews, the English pacifist who had become a devoted follower of the Mahatma, came to bid Gandhi farewell before going on a tour of duty to the Fiji Islands. Gandhi's loyal friends thought it would be a good idea for Andrews to stay in Champaran and help them. Andrews was willing to if Gandhi agreed, but Gandhi was vehemently opposed. He said, "You think that it is in this unequal fight it would be helpful if we have an Englishman on our side? This shows the weakness of your heart. The cause is just and you must rely upon yourself to win the battle. You should not seek a prop in Mr. Andrews because he happens to be an Englishman." কি কৈছে আৰ্লি যেতিয়া সম্প্ৰসাৰণ আছিলে কামবিলাক হয় যেতিয়া চাৰ্লছ ফ্ৰেয়াৰ এণ্ড্ৰিউছ নামৰ এজনকে ইংলিছ মানে শান্তিবাদী পেচিফিষ্ট মানে শান্তিবাদী বা শান্তিত বিশ্বাস কৰা ইংলিছ মানুহ আছিলে যোন নেকি এজন মহাত্মা গান্ধীৰ এজন ফলোৱাৰ আছিলে আৰু যেতিয়া তেওঁ ফিজি আইলেণ্ড যাবলৈ হ'ল কামৰ কাৰণে তেতিয়া গান্ধীক দেখা কৰিবলৈ আহিছিলে ফিজি আইলেণ্ড যোৱাৰ আগতে গান্ধীৰ যিবিলাক বন্ধু যিবিলাক উকিল বন্ধু তেওঁলোকে ভাবিলে যে এইটো এটা ভাল যদি এণ্ড্ৰিউৱে আমাৰ হৈ কিবা উকালতি কৰিব আমাৰ হৈ যদি ব্ৰিটিছ শাসনক কয় তেতিয়াহ'লে এইটো আমাৰ হেল্পফুল হ'ব এণ্ড্ৰিউছ ৱাজ উইলিং টু ইফ এণ্ড্ৰিউছে এইটো ইচ্ছা প্ৰকাশ যদি গান্ধী এগ্ৰী হয় তেতিয়াহ'লে মই কৰিবলৈ ৰাজিও আছিলে যেতিয়া উকিল বন্ধুসকলে কৈছিলে কিন্তু গান্ধীয়ে ভেহেমলি প্ৰপ'জ মানে তীব্ৰভাৱে এইটো বিৰোধিতা কৰিলে হি ছেড আৰু তেওঁ ক'লে যে তোমালোকে ভাবা নেকি যদি এই আমাৰ যি অসমতা আনইকুৱেল যুদ্ধখনত যিটো ফাইট হৈ আছে তাত ইংলিছমেন আহিলে আমাৰ ওচৰলৈ আহিলে আমাৰ সহায় হ'ব যিবিলাক আমি ভয় সামাজিক অসমতালৈ আমি যুদ্ধ কৰিছোঁ সেইবিলাক ইংলিছমেন আহি আমাৰ ওকালতি কৰিব আমাক কথা ক'ব আমাৰ জয় হ'ব দিছ শ্ব'জ দ্য এইটোৱে আমাৰ যিটো আমাৰ দুৰ্বলতা সেই দুৰ্বলতা প্ৰকাশ কৰে দ্য কজ ইজ জাষ্ট ইউ মাষ্ট ৰিলাই আপন ইউৰ চেল্ফ আমি আমাৰ যুদ্ধৰ কাৰণে আমি নিজে আমাৰ নিজৰ ওপৰত বিশ্বাস ৰাখিব লাগিব ৰিলাই কৰিব আৱাৰ চেল্ফ উইন টু উইন বেটেল আমি যুদ্ধৰ কাৰণে আমি নিজৰ ওপৰত বিশ্বাস ৰাখিব লাগিব ইউ শ্বুড নট চিক তোমালোকে আমি কোনোবা এজন ইংলিছ মানুহৰ সহায় লৈ আমি কেতিয়াও এই যুদ্ধৰ সহায় হ'ব নোৱাৰোঁ কিমান জয়ী হ'ব নোৱাৰোঁ হি হেড ৰিড আৱাৰ মাইণ্ডছ কাৰেক্টলি এইটো স্ক্ৰীনশ্বট থাকি গ'ল he had read our minds directly and we had no reply. Gandhi in this way taught as a lesson in self-reliance. তেওঁৰ যিটো মানুহবিলাকৰ মাইণ্ড আছে সেইটো ঠিকেই অনুমান কৰিব পাৰিছিলে এজেণ্টৰ পাছত কৈছে যে কি গান্ধীয়ে যিটো আমাৰ শিক্ষা দিলে সেইটো আমাৰ চেল্ফ ৰিলায়েন্স আছিলে আমাৰ আত্মনিৰ্ভৰতা তাৰ ওপৰত আমাক এটা উচিত শিক্ষা দিব আমি যদি আত্মনিৰ্ভৰভাৱে বা আমি নিজৰ ওপৰত নিজে থিয় হৈ আমি কামবিলাক কৰি যাব পাৰি তেতিয়াহ'লে আমাৰ ভয় হওক আমাৰ আত্মনিৰ্ভৰতা বৃদ্ধি পাব আমাৰ সাহস বৃদ্ধি পাব সেইটোৰ ওপৰত গান্ধীজীয়ে গুৰুত্ব দিছিলে চেল্ফ ৰিলায়েন্স ইণ্ডিয়ান ইণ্ডিপেণ্ডেন্স এণ্ড হেল্থ অফ শ্বেয়াৰকুপাৰ্ছ ৱে অল বাউণ্ড টুগেডাৰ কিন্তু আমাৰ আত্মনিৰ্ভৰতা নিজৰ ওপৰত বিশ্বাস আছিলে
ভাৰতৰ স্বাধীনতা সংগ্ৰামত এইটোৱে আৰু শ্বেয়াৰ কোপাৰ্ছৰ এবাউণ্ট শ্বেয়াৰ কোপাৰ্ছৰ যি ঘটনা হ'ল যি মানে ইনচিডেণ্ট হৈছিলে তাৰ পৰা আমাৰ আত্মনিৰ্ভৰশীলতা নিজৰ ওপৰত বিশ্বাস ৰখাৰ ওপৰত ভাৰতীয় স্বাধীনতা আন্দোলনৰ ক্ষেত্ৰত বহুখিনি সহায় হ'ল গৈছে চ' আমি যেহেতু লেসনটো বহুত দীঘলীয়া হয় কাৰণ শৰ্টকৈ আমি পঢ়িবলৈ আলোচনা কৰিবলৈ চেষ্টা কৰিলোঁ আৰু তোমালোকে যদি ইয়াৰ পিছত ডিটেইলছ লাইন বাই লাইনো যাওঁ তেতিয়াহ'লে মই শ্ল'লি আৰু নেক্সট 2-3টা পাৰ্টত বা এটা ভিডিঅ'লৈ দীঘলকৈ মই আলোচনা নিশ্চয় কৰিম তোমালোকে যদি বিচৰা তাৰ বাবে তোমালোকে কমেণ্ট কৰিবা যিহেতু বহুত বেছি দীঘল হোৱাৰ কাৰণে শ্বৰ্টকৈ জাষ্ট লেসনটো আলোচনা কৰিবলৈ চেষ্টা কৰিলোঁ আৰু ইয়াৰ পৰা তোমালোকৰ কিবা হেল্প হৈছে বুলি তোমালোকে প্লিজ চেনেলটো ভিডিঅ' লাইক কৰিবা আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা আৰু ফ্ৰেণ্ডছৰ লগত ভিডিঅ'টো শ্বেয়াৰ কৰি দিবা থেংক ইউ ফৰ ৱাচিং